কামরূপ জেলার দাঁতিকাষৰীয়া নোয়াপাড়া পামৰ বালাত্তাৰীত ভূমিকেন্দ্ৰিক সংঘাত। পঞ্চাশজনীয়া দুৰ্বৃত্তৰ দলে আব্দুল জলিল নামৰ লোকজনৰ ঘৰত প্ৰৱেশ কৰি পৰিয়ালৰ লোকক মাৰধৰ কৰি প্ৰায় 2,50,000 টকাৰ সামগ্ৰী লৈ উধাও হয়। আব্দুল জলিল নামৰ লোকজনৰ ঘৰত প্ৰৱেশ কৰিছিল পঞ্চাশজনীয়া দুৰ্বৃত্তৰ এটা দলে। বৰচৰাৰ ছেকেণ্ডাৰ আলীৰ নেতৃত্বত যোৱা পঞ্চাশজনীয়া দুৰ্বৃত্তৰ দলটোৱে আব্দুল জলিলৰ ঘৰৰ পৰা 3-10 বান্দিল, 82 কেবি কাঠ আৰু নগদ 1,05,000 টকা আৰু সোণৰ খাৰু, সোণৰ ৰিং এজাৰৰ আৰু মোবাইল ফোন দুটা লগতে কিছু সামগ্ৰী লৈ উধাও হয়। ঘটনাস্থলীত শিয়ালমাৰী আৰক্ষী উপস্থিত হৈ দুৰ্বৃত্তই লৈ যোৱা কাঠ, টিনপাত আৰু মৰাপাটৰ খৰি কিছু উদ্ধাৰ কৰে শিয়ালমাৰী আৰক্ষীয়ে সত্তাৰ আলী আৰু একাববাৰৰ পৰা। ঘৰত আছিলোঁ, ঘৰত থাকোঁতে ইয়াৰ পৰা ফোন মাৰিছে যে মাৰামাৰি হৈ আছে, ঘৰ চৰ চব ভাঙি আছে। ক'ত হৈছে মাৰামাৰিটো? মাৰামাৰিটো এইটো 2 নম্বৰ বালাত্তাৰী বুলি কৈ পেলাই। আচ্ছা, তাৰপিছত মই আহি কিনে চাওঁ যে সঁচাই মাৰামাৰি হৈ আছে। পিছত মই পুলিচক ফোন মাৰিলোঁ, মাৰাতে গৈছে মই তেতিয়া যাব নোৱাৰোঁ, ধৰি হ'ব। মই বোলো মানুহ মৰাৰ পিছত আহি কিনে কি হ'ব, এইটো হেলমাৰি থানাত ফোন মাৰিছিলোঁ। তাৰপিছত সিহঁতে গৈছে ধৰি হ'ব আমাৰ যাওঁতে। মই কৈছোঁ তেতিয়া আৰু মই কৈছোঁ তেনেহ'লে আহিব নালাগে, ধৰিকৈ আহি কিনে কি হ'ব, মানুহ এটা ঘৰৰ ভিতৰত সোমাই আছে, সিহঁতে ঘৰ চৰ চব ভাঙি আছে, জিলিতে আহিব নোৱাৰে, তাহাঁতক মাৰাৰ পিছত আহি কিনে কি কৰিবা? কিয় আহিছিলে ইয়াতে মাৰিবলৈ? এতিয়া তাৰমানে এতিয়া আগৰ দিনৰ বুঢ়া বুঢ়ী মাটি তাহাঁতক খাবা দিছে, আমাৰ আটা পিঠা ইয়াতে তাহাঁতক এনে খাবা দিছে। এতিয়া আমাৰ এইটো হেৰি হয় পেহা হয়, পেহাকেইটাই তাৰমানে পেহাৰ মাটি নাই, পেহাকেইটা আমি ভাজিছোঁ 1 বিঘা মাটিত, এতিয়া সিহঁতে নিয়াতেই তাৰমানে কি কৰিব আছিল ইয়াতে? হা, সিহঁতে কি কৰিব আছিল? সিহঁতে ঘৰ ভাঙি দিব আছিল। কিমান জনী আছিল? 20-25 জন হ'ল। আহি কি কৰিছে? ঘৰ চৰ ভাঙিছে চব। কাৰ ঘৰ ভাঙিছে? আব্দুল জলিল। আব্দুল জলিল আমাৰ এইটো 2 নম্বৰ বালাত্তাৰী। ইয়াতে আজি আমি 14 বছৰ ধৰি ঘৰ বান্ধি আছো। এতিয়া নহ'লে আমাৰ সৰু মাটি, ইয়াতে যাগিলা মুৰব্বী আছে, মুৰব্বী আহিবলৈ এতিয়া তোমাৰ পাছেই ইয়াতে ঘৰ বান্ধা। আমি ৰাইজৰ অনুমতি লৈ পেলাই ইয়াতে ঘৰ বান্ধিছো। ইয়াতে 3 মাহ হল ঝগৰা কৰি আছে যে ঘৰ ভাঙিব লাগে। ঝগৰা কৰি আছে বগা চেকান্দাৰ আৰু চাদুল্লা। কি কি কৰিব ভাই? এইটো মাটি বোলে এহাতৰ উৎপাত কৰি আছে, আমি থাকিব নেদে। এনেকৈ আহি পেলাই ৰাতিপুৱা ইয়াতে আমি ঘৰৰ কাম কৰি আছোঁ, মিস্ত্ৰী মাত্ৰ ঘৰৰ কাম কৰি আছোঁ। ইয়াতে 15-20টা মানে দা বলব লৈ পেলাই আহি পেলাই আজি তই ইয়াত যাবি নে নাই বোলে নাযাওঁ আমি। মুৰব্বীক মাতিলিয়া, মুৰব্বী ইয়াতে টিনগিলা ভাঙিছে। ইয়াতে মই নতুন টিং আনা আছিল 10 বান, ইয়াতে 40,000 টকাৰ মান কাটা লাগিছে। কাঠখানি নিছে, টিনখানি নিছে, ঘৰৰ ভিতৰত থালি কাঁহী যাইছিল, দেখছি দেখছি সব নিছি। তারপরে এইগুলা মাইটা তেতে টিং আছে যে রিস পারে, এইগুলা সব ভাঙছি, এরা সব ভাঙছে। ঘরের ভাঙি আমার যেগুলা কাগজ পাতি এগুলাও লই গেছে। ঘরের দা কোটাল যে কোটারি গিলা আছে যে সারিখান কোটাল নিছে, আর আমার সেই একটা নাইতিনি একটা ছোয়ালি এত বিদ করতে আমার সেই নাইতিন রকম মারছে, আর মোবাইল দুটাও লই গেছে। একটা হল 16,000 টাকা দামি মোবাইল, একটা হল 10,000 টাকা দামি মোবাইল। মোবাইলটা নিছে মানিক, একটা বগাল লড়া মানিক, আর সাইদুল্লার লড়া বারেক, আর এই ইসলামুদ্দিন দুটাই মোবাইল নিছি, 3টা লড়া। এইটো আমার নাতনি, তেখেতে হলো ঘর কোট, তেখেতে এই মোবাইল নিছি। আজি ৰাতিপুৱা মই ফোন যোগে জানিব পাৰিলোঁ যে নোৱাপাৰা পাম আৰু পাঠানচোৱাৰ সীমাত এটা ঘৰত এই ওচৰৰ মানুহে তেওঁলোকৰ মাটি হয় বুলি আহি তাৰমানে আক্ৰমণ কৰে। সেই খবৰ পাই মই লগে লগে তাত লৈ আহোঁ, আহি তদন্ত কৰি থকা হৈছে। হুলস্থুলৰ মাজত এজনী ছোৱালী চকুৱা বুলি জানিব পৰা গৈছে, আৰু যিবিলাক মানুহে তাৰমানে ঘটনা কৰিছে আহি তেওঁলোকে 10 বান্তিন লৈ যোৱা বুলি কয়, আৰু মোবাইল ফোন 1 নে 2টা লৈছে। কাৰ্ড আছিলে প্ৰায় 82 চেফটি বোলে তাত মতে, সেইখিনি ইনকোৱাৰীৰ পিছতহে গোটেইখিনি ওলাই পৰিল। এতিয়া তদন্ত আৰম্ভ হৈছে, তদন্ত কাম কৰি থকা হৈছে, তদন্তত গোটেইখিনি বস্তু জানিব পৰা যায় আচল ঘটনাটো কি আছে।
ক্ষেত্রে তদন্ত করিয়া আছে।